অনলাইন বুকিং কৰা বুলি ডিষ্ট্ৰিবিউটৰে কৈ জনাইছিল আৰু তেওঁলোকে পইচা ঘূৰাই পাব একো নাই আকৌ বুক কৰিব যেতিয়া ভালকৈ খুলি দিব আকৌ বুক কৰিব এইটো আৰু কি হয় এইটো উপায়টো নাই কেতিয়াবা কেতিয়াবা হৈ যায় এইটো আমাৰ কাৰণে মই ভাবিছোঁ এইটো আশীৰ্বাদেই আৰু কাৰণ মই অকণমান প্ৰমোশ্যন অকণমান মোৰ অকণমান কমি আছিল মই দুদিন অকণমান সময় পালোঁ অলপ প্ৰমোশ্যন কৰিব পাৰিম নেকি মই কাৰণ একেবাৰে মই প্ৰমোশ্যন কৰিব পৰা নাছিলোঁ দুটা দিন পালে আকৌ হয়তো দুখন বস্তাৰ ছাৰ বেনাৰ মই লগাব আপোনালোকে চাইছেনে বেলেগ চিনেমাত বহুত বস্তাৰ বেনাৰ লাগি যায় ইতিমধ্যে মই লগাব পৰা নাই মই অলপ সময় পাইছোঁ আকৌ দুই চাৰিখন বস্তাৰ বেনাৰ লগাওঁ আদালতৰ ওপৰত নিৰ্ভৰ কৰিছে আদালতেতো 15 জুনলৈকেতো বন্ধ কৰি থৈছে চিনেমাখন তো আমি চেষ্টা কৰি চাম আমি নিম্ন আদালতৰ ৰাইটটো আমি বহুত মানি লৈছোঁ আৰু আদালতৰ আপোনাৰ সবতকৈ ডাঙৰ আমাৰ মানে গণতন্ত্ৰত তেওঁলোকে ন্যায়পালিকাৰ ওপৰত থাকে তেওঁলোকৰ কথা কোৱাৰ মোৰ অধিকাৰ নাই বিষয়টো অকণমান তেওঁলোকে সেইটো ভালকৈ ক'ব পাৰে আমি এইটো আমাৰ এডভোকেট তেওঁলোকে ষ্টাডি কৰি আছে সেইটো গোটেইখিনি তেওঁলোকে টিমটোৱে চাই আছে আজি মই ক'ব নোৱাৰিম নাই নাই তেনেকুৱা ধৰণৰ বুলি মই ভাবোঁ মই তেনেকুৱা ধৰণৰটো মই গম নাপাওঁ তেনেকুৱা একো তেনেকুৱা ধৰণৰ নাপাওঁ গম গতিকে মানে তেওঁলোকে মই ইমান লিগেল এক্সপাৰ্টো নহয় মই লিগেল একো নাজানো আইনৰ কথা কোনো নাজানো সামান্যভাৱে মই অকণমান ইনভেষ্ট কৰি পেলাই চিনেমাখন উলিয়াই দিয়াৰ কাৰণে মই চেষ্টা কৰিছোঁ অসমীয়া চিনেমাখনত যেতিয়া ভাল এটা পৰিৱেশ আহে তেতিয়া বেলেগেও আগবাঢ়ি আহিব আৰু চিনেমা ভাল ভাল বনিব আমাৰ ইয়াত প্ৰতিভা আছে চবতকৈ ডাঙৰ কথা প্ৰতিভাটো উলিয়াই আনিব পৰাটো ডাঙৰ কথা আদালতে যেতিয়া অনুমতি দিব দৰ্শক আৰু বাঢ়িব বুলি আশা কৰিছে সেইটোতো কেনেকৈ কম সেইটো দৰকাৰকৈ জানিব মই মানে কি প্ৰচাৰখন অকণমান ৰৈ যেতিয়া দিছে নিষেধাজ্ঞা দিছে মই আৰু অকণমান সময় পাম এতিয়া দুই চাৰিখন আৰু প্ৰচাৰ বেনাৰ লগাব পাৰিম নেকি মই সেইটো সময় পাম গতিকে মই অকণমান সময় পালো মই অলপ প্ৰচাৰ কৰিব পাৰিম নেকি শুকুৰবাৰে সাধাৰণতে মুকলি হয় আজি মুক্তিৰ ডেট আছিলে তাৰিখ কালি প্ৰিমিয়াৰ শ্ব হৈ গৈছে এইখিনি ক'লো আৰু বেছি নকওঁ আৰু মাফ কৰিব আৰু সেইটো এইটো অনলাইন বুকিং কৰা বুলি প্ৰডিউচাৰে মোক চৰি ডিষ্ট্ৰিবিউটৰে কৈ জনাইছিল আৰু তেওঁলোকে পইচা ঘূৰাই পাব একো নাই আকৌ বুক কৰিব যেতিয়া ভালকৈ খুলি দিব আকৌ বুক কৰিব সেয়াই মই মানে এতিয়াই এটাই অনুৰোধ কৰিম আপোনালোকৰ মাধ্যমেদি যিখিনি দৰ্শকে অধিক আগ্ৰহেৰে চিনেমাখন উপভোগ কৰিম বুলি ভাবি তেওঁলোকে অকণমান অপেক্ষা কৰক আৰু উপায় নাই কেতিয়াবা কেতিয়াবা কিছুমান অসুবিধা আহি পৰে সেই অনলাইন বুকিঙতে আকৌ চাব পৰা সুবিধা ডেফিনেটলি ডেফিনেটলি যেতিয়া নিষেধাজ্ঞাটো আপোনাৰ মুকলি হ'ব মহামান্য আদালতে যেতিয়া সেইটো বিবেচনা কৰিব ডেফিনেটলি তেওঁ আদালতে তেওঁ 15 তাৰিখলৈহে দিছে 15 তাৰিখৰ পিছততো আমাক আমি আমাৰ কথাখিনিও ৰাখিম আমাৰ কথা কোৱাৰ এটা লিবাৰ্টিও দিছে কৰোঁতে আমাক যে আমাৰ এইটো অৰ্ডাৰ আল্টাৰনেশ্যন আমি কালি কৈছোৱে মডিফিকেশ্যন কেলিফিকেশ্যন আহিব পাৰো আমি আহিম তেতিয়া আহিম সেইটো সময়ত আমি আহিম জনলৈকে ধন্যবাদ মানে মানে যিখিনি এতিয়া চলি আছে ভিতৰুৱা ভূল যাব সেইখিনি আঁতৰ হ'ব সোনকালে আপুনি আশাবাদী মইতো আমি আমি আইনৰ ওপৰত মই কেনেকৈ এতিয়াই ক'ম যে হ'ব পাৰে বুলি আশা কৰিছোঁ আৰু নহ'ব পাৰে একো তেনেকৈ তেনেকুৱা নহয় আমি আদালতত মই ইমান নাজানো বস্তু তেওঁলোকে যিটো দিছে মইতো বুজি নাপাওঁ একো কথা আপোনাৰ মতে শুদ্ধ আছে আমি আমিতো ঠিকে আছে মোক চাওক চেঞ্চৰ চাৰ্টিফিকেট দিছে মোৰ নামত টাইটেল ৰেজিষ্ট্ৰেশ্যন মোৰ নামত আছে বাকীখিনি যিখিনি থাকিব লাগে মোৰ লগত আছে গতিকে সেইখিনি মই সময়ত দেখুৱাই দিম এতিয়া আপোনালোকে দেখালে আপোনালোকে মইতো মই নিজেও আইন নাজানো গতিকে আপোনালোকক দেখালেতো মই হ'ব ঠিক আছে ধন্যবাদ বহুত আশাবাদী এইখন ভাল ছবি হ'ব এইখন মোৰ বহুত আশা মনৰ সপোন আছিলে আৰু ডেফিনেটলি অসমীয়া মানুহে ইয়াৰ পিছত ভাল চিনেমা বনাব চবেই বনাব উৎসাহ পাব মোক এই ক্ষেত্ৰত মোক আপোনালোকে ডেফিনেটলি ক'বলৈ যে ঠিক আছে এটা মানে এটা গতি এটা আনি দিব বিচাৰিছো মই এইখন প্ৰথম চিনেমা মোৰ এইখনে হয়তো প্ৰথম হ'ব এইখনে শেষ হ'ব মানে সোনাম যদি দুই বছৰ আগলৈ এখন চিনেমা বনাইছিল সেইখন আজিও জিলিকি আছে আৰু তেওঁক তেওঁৰ মানে শ্ৰদ্ধাপতি শ্ৰদ্ধা জনাই পেলাই এইখন চিনেমা তেওঁ মই তেওঁৰ নামতে উচৰ্গা কৰিম এটা বস্তু ক্লিয়াৰ কৰি দিয়ক আপোনাৰ যিটো টিকট এতিয়া অনলাইন বুকিং হয় তেওঁলোকৰ পইচাটো এতিয়া ঘূৰাই দিব নাই লগে লগে এইটো এইটো তেওঁলোকে চিষ্টেমে ক'ব মই নাজানিম দেই এইটো বুক মাই শ্ব চিষ্টেম আছিলেতো তেওঁলোকে যদি অফলাইন কাটিলে হয়তো হয়তো লগে লগে টিকেটটো ঘূৰাই দিলে এইটো সেইটো চিষ্টেম ইমান মই মোৰ ইমান অভিজ্ঞতা নাই